back to another vlog. মই লিটাই পুনৰবাৰ মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাৰো। আশা কৰো আপোনালোক ভালে কুশলে আছে। এয়া মোৰ পিছফালে দেখিছে হেয়া গছডাল হয় হেডাৰ ওয়াল ষ্টিকাৰ হয় কালি লগালে কেনেকুৱা লাগিছে আপোনালোকে জনাব মোৰ পিছফালে থকা গছডাল কালি হাজবেণ্ডে লগালে এডাল মই বহুত দিন তেনেকে ডেইলি ব্লগ বা ডেইলি বেসিছত তেনেকে ভিডিও কৰা নাই আফটাৰ ম্যাৰিড সো মই ভাবিলো যে কিয়নো আজি এটা ডেইলি ব্লগ বনাও যাওক নতুন ঘৰৰ পৰাই আজি বতৰটো মানে বহুত ক্লাউডি হয় বৰষুণো দিছিলে এতিয়া অকনমান ৰ'দ ওলাইছে ময়ো ফ্ৰেশ হৈ উঠিলো মানে হাজবেণ্ডো অফিচলৈ গ'ল এতিয়া মই কৰিম ব্ৰেকফাষ্ট গুটে কাম কৰি আজৰি হলো সো লেটস ষ্টাৰ্ট দ্য ব্লগ লেটস স্পাৰ্ক আ লাইট এণ্ড সি where it leads just you and me hiding behind the curtain আৰু মই এতিয়া কৰিম ব্ৰেকফাষ্ট এয়া লৈছো শুকান ৰুটি ব্ল্যাক টি আৰু এয়া হৈছে বিনছ আৰু আলু ফ্ৰাই কৰিছিলো মৰ্নিং সো এতিয়া মই ব্ৰেকফাষ্টটো কৰিলো অকলে ব্ৰেকফাষ্ট কৰি আছো কাৰণ হাজবেণ্ডটো নাই অফিচলৈ গৈছে সো অকলে ব্ৰেকফাষ্ট কৰিব লাগিব আৰু ব্ৰেকফাষ্ট কৰি আজৰি হলো আৰু মই ভাবিছো কিয়নো ৰ'দ দিছে অকনমান ৰ'দতে বহুকৈ কাৰণ বহুত ঠাণ্ডা ইয়াতে হেতু কাৰণে অকনমান ৰ'দত বহুকৈ কেনেকুৱা লাগিছে এইডাল জনাব আপোনালোকে ষ্টিকাৰডাল মোৰ হলে ভাল লাগিছে কালি লগালে যেটো এখন খালি আছিল ওয়ালখন একো কৰা নহব ইয়াতে সো ষ্টিকাৰটো লগালে আৰু ইয়াতে ড্ৰয়িং ৰুমতো এটা লগাইছে এনেকুৱাকে ধুনিয়া লাগিছে এটো বাট ওয়ালখনৰ লগত ইমান এটা মিলা নাই যেহেতু কালাৰটো সেম হৈছে হেতু কাৰণে এটো ইমানো এটা খাস লগা নাই বাট চৰাইকেটা বহুত ভাল লাগিছে মোৰ বতৰটো বিৰাট ডাৱৰীয়া কৰি আছে আৰু অলপ টাইম বহিলো ৰ'দত আকৌ ভিতৰত আহিলো সো এতিয়া ভাবিছো কিবা এটা বনাও খাবৰ কাৰণে মানে ভাতৰ লগত তো কি বনাও নতুন বস্তু এটা বনাম নতুন নহয় আগতে মই খাইছো আপোনালোকে খাইছে কি নাই তেনেকে মই গম নাপাও সো মই বনাব যাও আৰু আপোনালোকক দেখাই যাম কি বনাম আপোনালোকৰ কাৰণে হয়তো নতুন নহব সো বলো পাক ঘৰলে মই কেনেকে কি বনাও আৰু এতিয়া মই আছো কিচেনত আৰু মই কি বনাও মই আপোনালোকক দেখাই আছো কি বস্তু লাগিব তাৰ কাৰণে হেখিনি মই এতিয়া দেখাই আছো আপোনালোকক মই লৈছো এয়া পিয়াজ এটা আছে সৰুকে কাটি লৈছো তাৰ পিছত এয়া লৈছো আলু মই এটাই লৈছো যেহেতু মই দুটা মানুহ আমি বেছি হলে ৰৈ যাব সেই কাৰণে এনেকৈ সৰুকে আলুটো কাটি লৈছো এটা আলু আৰু এইফালে আছে মাছৰ মাথা এটা মানে এটো ভাজা নাই মই একেলগে ফ্ৰাই কৰিম আৰু ইয়াতে লৈছো জলকীয়া দুফাল কৰি লৈছো জলকীয়াটো আৰু এতিয়া মই ইয়াতে কৰাহি পাতি লৈছো প্লিজ কৰাহিটো ইগনোৰ কৰিব পুৰণি হয় আৰু মই এতিয়া কৰাহিত দিম তেল মই এতিয়া তেল দিছো ইয়াতে তেলখিনি গৰম হ'বলৈ দিম এয়া তেল গৰম হৈছে আৰু ইয়াতে দিম মই সৰু এটা তেজপাত এখিলা সৰু তেজপাত দিলো আৰু এতিয়া দিম কাটি থোৱা পিয়াজখিনি লগতে জলকীয়া দুটাও দিম মানে জলকীয়া এটা দিছো মই জলকীয়া ভালো দিছো লগত পিয়াজৰ কেঁচা গোন্ধটো যাবলৈ দিম পিয়াজখিনি ৰঙচুৱা হৈছে এতিয়া দিম মই ইয়াতে কুটি থোৱা আলুখিনি আৰু অকনমান মই ইয়াতে ভাজিম এতিয়া মই ইয়াতে দিম সোৱাদ অনুসাৰে নিমখ অকমান হালধি এইখিনি দি এতিয়া মিক্স কৰিম ভালদৰে নামত অকমান জিৰা পাউডাৰ বেছি নিদিও এতিয়া ইয়াতে ফ্ৰাই কৰি থোৱা মাছখিনি দিম
এইখিনি মই ফ্ৰাই কৰিছিলোঁ মাছখিনি আৰু এইখিনি মাছখিনি এতিয়া ভাঙি দিম ইয়াৰ লগত মাছৰ মূৰখিনি মই ইয়াৰ লগত মিক্স কৰি দিলোঁ ভাঙি পেলাই আৰু এতিয়া মই ইয়াতে দি দিম অকণমান পানী আপোনালোকে জোখ অনুসৰি দিব পাৰে মই যেতিয়া কম মানুহ মই এজন মানুহে আছোঁ এতিয়া খাবৰ কাৰণে তো মই কমকৈ পানী দিম অকণমান পিছত লাগিলে দি দিম আৰু এতিয়া মই ইয়াতে দিম এটা সিক্ৰেট ইনগ্ৰেডিয়েণ্ট আৰু এতিয়া মই ইয়াতে দিম এয়া হৈছে ভেদাইলতা নৰসিংহ আৰু কিবা কিবি আছে এনেকৈ গুড়ি কৰি মাই দি পঠাইছিলে মোক এইটো ডাব্বাত দি পঠাইছিলে বেছি নাই অকণমান আছে অকণমান দিলেই হৈ যায় মানে ইয়াতে চ' মই অকণমান লৈছোঁ 1 চামুচ ফুলকৈ লোৱা নাই চ' এইখিনি লৈছোঁ এইখন চামুচেৰে এতিয়া মই এইখিনি আঞ্জাখনত দি দিম ওপৰত চ' মই এতিয়া এই 1 চামুচ ভেদাইলতা নৰসিংহৰ গুড়ি যিখিনি আছিলে সেইখিনি মই দি দিওঁ আৰু এতিয়া ভালদৰে এইখিনি মিক্স কৰিবলৈ দিম বেছি দি দিলে তিতা লাগিব পাৰে সেইটো কাৰণে মই কমকৈ দিছোঁ এতিয়া এইখিনি মই ভালদৰে উতৰ আহিব দিম আৰু জুইৰ ফ্লেমটো হাই কৰি দিম এয়া ঢাকনি দি ৰাখিছিলোঁ ঢাকনিখন গুচাই দিছোঁ এয়া চাওক এইখিনি ধুনীয়াকৈ উতলি আছে পানীখিনিও নোহোৱা হৈছে মানে যিখিনি দিছিলোঁ অলপ গ্ৰেভি টাইপ হৈছে আলু ধুনীয়াকৈ সিজিছে এয়া আলুখিনিও সিজি গৈছে চ' এইখিনিমান ঠিক হ'লেই হ'ব ইয়াতকৈ মানে বেছি পাতল হ'ব নালাগে গ্ৰেভিখিনি চ' এইখিনি অলম'ষ্ট হ'লে মই নিমখটো চাইছিলোঁ নিমখটো ঠিকেই আছে চ' মই হাই আৰু মিডিয়াম ফ্লেমত বনাইছোঁ এইখিনি চ' এইখিনি অলম'ষ্ট ৰেডি আমাৰ এতিয়া মই ভাত খাই লওঁ ভাত খাই উঠি লগ পাই আছোঁ আপোনালোকক আৰু কেনেকুৱা হৈছে খাবলৈ মই জনাম এনে বেয়া হ'ব নালাগে কাৰণ আগতে মোক মায়ে বনাই খুৱাইছিলে আৰু মই এতিয়া ভাত পানী খাই আজৰি হ'লোঁ আৰু লগতে মোৰ আবেলি কামখিনি কৰিও শেষ কৰিলোঁ অকণমান পিছতে এখেত আহিবই আৰু অফিচৰ পৰা তাৰপিছত ভাবিছোঁ অকণমান ৰেষ্টে লওঁ এখেত অহালৈকে আৰু আপোনালোকৰ আজিৰ ৰেচিপিটো কেনেকুৱা লাগিলে প্লিজ কমেণ্ট কৰি জনাব যদি ভাল লাগিলে কাৰণ এনেকৈ যদি আপোনালোকে কোনোবা আগতে খাই পোৱা নাই তেতিয়াহ'লে বনাব পাৰে খাই চাব পাৰে তেনেকৈ মাত্ৰ আগতীয়াকৈ আপোনালোকৰ যিখিনি মানে নৰসিংহ আৰু আপোনাৰ ভেদাইলতা থাকিব পাতখিনি আগতীয়াকৈ মানে শুকাই পেলাই ৰ'দত গুড়ি কৰি পেলাই এনেকৈ বটলত যদি আপোনালোকে ৰাখি থৈ দিয়ে তেতিয়া বহু দিনলৈ ভালে থাকে চ' আপোনালোকেও ট্ৰাই কৰিব পাৰে তেনেকৈ বনাই মেবি ভাল পাব কাৰণ আগতে আমাক মাহঁতে মানে ঘৰত থাকোঁতে মাহঁতে বহুত তেনেকৈ বনাই খুৱাইছিলে আৰু মোৰ বহুত ভাল লাগে এনেকুৱা বস্তুবোৰ যিবোৰ থলুৱা খাদ্য হয় কাৰণ সদায় আমি ভেদাইলতাৰ যিটো পাত বা এনেকৈ খোৱাটো বিৰাটেই ভাল আপোনালোকৰ মানে চবৰে হেল্থৰ কাৰণে ভাল ঔষধি শাক পাচলি হয় এইবিলাক চ' আপোনালোকেও এনেকৈ ট্ৰাই কৰি চাব আৰু আজি ৰেচিপিটো কেনেকুৱা পালে চাই জনাব মোক আৰু যদি ভাল লাগিলে প্লিজ লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো লগতে কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব ফৰ ৰেগুলাৰ আপডেটছ ঠিক আছে তেতিয়াহ'লে আজিৰ ভিডিঅ'টো ইমানলৈয়ে আছিলে চ' যদি ভাল পালে তেতিয়াহ'লে কমেণ্ট কৰি জনাব ৰেচিপিটো তো আজিলৈ আহিছোঁ ভালদৰে থাকিব সুস্থ থাকিব টেক কেয়াৰ এণ্ড